বিশ্বাস বিশ্বাস বৰ ডাঙৰ বস্তু। বিশ্বাস অবিহনে এখন সংসাৰ আধৰুৱা। ঠিক তাৰ বিপৰীতে সন্দেহ হৈছে এনে এটা বেমাৰ যিটোৱে এখন সংসাৰ নিমিষতে থানবান কৰি দিব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আপোনালোকলৈ পুনৰ লৈ আহিছোঁ সত্য ঘটনাৰ ওপৰত আধাৰিত তেনে এটা কাহিনী। বলক তেন্তে কাহিনীটো আৰম্ভ কৰোঁ। অৰিন্দমৰ লগত মোৰ সম্পৰ্ক চলি থাকিল। তাৰ লগত সম্পৰ্ক ৰখা কথাটোত মোক ঘৰৰ সকলোৱে প্ৰতিবাদ কৰিছিল। কিন্তু তাৰ প্ৰেমত মই ইমানেই মতলীয়া আছিলোঁ যে মা দেউতাৰ কথাকো মই আওকাণ কৰিলোঁ। ঘৰৰ অমতত মই আজি তাৰ নামৰ সেন্দুৰলৈ তাৰ পত্নী হৈ তাৰ লগত একেবাৰেই গুচি আহিলোঁ। মৰম চেনেহৰ মাজেৰেই আমাৰ দিনবোৰ পাৰ হৈ গৈ থাকিল। তাৰ মাজতে চলি থাকিল আমাৰ খং অভিমানবোৰো। মোৰ প্ৰতি অৰিন্দমৰ ইমানেই মৰম আছিল যে মোৰ ফালে যদি কোনোবাই চাইছিলোঁ সি সহ্য কৰিব পৰা নাছিল। মই ক'ৰবাত গ'লেও সি মোৰ লগতেই গৈছিল। কেতিয়াবা যদি আমাৰ মাজত খুটখাট লাগিছিল, মই ক'ৰবাত অকলে যোৱাক লৈ নাইবা মোৰ ফালে কোনোবা পুৰুষে চোৱাক লৈয়ে লাগিছিল। কিন্তু সেই কাজিয়া আছিল খন্তেকীয়া। মোক খং কৰিছিল যদিও পিছপাকতেই তাৰ দুবাহুৰ মৰমেৰে মোক উপচাই পেলাইছিল আৰু তাৰ মৰমত মই আপোন পাহৰা হৈ পৰিছিলোঁ। কিন্তু লাহে লাহেচোন তাৰ মৰমৰ অত্যাচাৰ মোৰ ওপৰত দুগুণে বাঢ়িবলৈ ধৰিলে। লাহে লাহে মই অনুভৱ কৰিবলৈ ল'লোঁ আচলতে যিবোৰ মোৰ প্ৰতি থকা অত্যাধিক মৰম বুলি ভাবিছিলোঁ তাৰ অন্য নাম আছিল সন্দেহ, যি মোক ভিতৰি ভিতৰি খুলি খুলি খাইছিল। অতিষ্ঠ হৈ পৰিছিলোঁ তাৰ ব্যৱহাৰত। কিন্তু মোৰ কোনো উপায় নাছিল। মনৰ কথাবোৰ ক'বলৈ মোৰ কাষত কোনো নাছিল। ঘৰৰ অমতত অহা বাবে ঘৰৰ কোনেও মোৰ লগত সম্পৰ্ক ৰখা নাছিল। এনেদৰে দিনবোৰ গৈ থাকিল। আমাৰ প্ৰেমৰ সাক্ষী হৈ আমাৰ মাজলৈ এদিন এজনী কণমানী আহিল। ভাবিছিলোঁ তাইৰ আগমনে অৰিন্দমক সলনি কৰিব। নাই, সি সলনি নহ'ল। তাৰ পৰিৱৰ্তে তাৰ সন্দেহ দুগুণে বাঢ়িহে গ'ল। মই ফোনত কাৰোবাৰ লগত কথা পাতিলেও তাতে সুৰুঙা বিচাৰি অলপ অজুহাততেই মোৰ লগত কাজিয়া কৰিবলৈ ল'লে। মই যিমানেই বিশ্বাস জন্মাবলৈ নাযাওঁ কিয় কোনো পধ্যেই মোৰ কথা মানি নলয়। মোৰ ছোৱালীজনীৰ জন্মৰ খবৰ পাই মোৰ প্ৰতি থকা মা দেউতাৰ খুব বেছিদিন নাথাকিল। এদিন মায়ে নিজেই মোলৈ ফোন কৰি আমাৰ আটাইৰে খবৰ ল'লে। এনেদৰে মায়ে দুই তিনিদিনৰ মূৰে মূৰে প্ৰায়ে ফোন কৰি আমাৰ খবৰ লৈ থাকে। সেই কথা অৰিন্দমেও জানিছিল যদিও মোক একো কোৱা নাছিল। এদিন নাতিনীয়েকক চোৱাৰ আশাত মা আমাৰ ঘৰলৈ আহিছিল। সেয়াই আৰম্ভণি। এনেদৰে মা মাজে সময়ে আমাৰ ঘৰলৈ আহে কিন্তু থকাকৈ নহয়। মা থকা অৱস্থাত অৰিন্দমে মোক একো নকয়। কিন্তু মা যোৱাৰ পিছতেই তাৰ আচল ৰূপ ওলাই পৰে। মা অহাক লৈও মায়ে মোক কিবা কথা শিকায় বুলি অৰিন্দমৰ সন্দেহ। মাক মই কথাবোৰ ক'বও নোৱাৰোঁ। ইমান দিনৰ মূৰত মাহঁতে মোৰ লগত যোগাযোগ কৰিছে, মইনো আকৌ মাক এইবোৰ কৈ কিয় মনত দুখ দিওঁ। মোৰ বাহীখন দেখি মই বহুত সুখত থকা বুলি ভাবে আৰু মোক লৈ গৌৰৱবোধ কৰে। মাৰ সেই বিশ্বাসক কেনেকৈনো আঘাত কৰোঁ। মনৰ কথাবোৰ মই মনতে ৰাখিলোঁ। মাহঁতে মনত দুখ পায় বুলি কোনোদিনেই প্ৰকাশ নকৰিলোঁ। কথাবোৰ প্ৰকাশ কৰোঁনো কেনেকৈ? মাহঁতৰ কথা নুশুনি মই নিজৰ পচন্দমতেই বিয়া হৈছোঁ। মা দেউতাৰ কথা নুশুনি মই নিজেই ভুল কৰিছোঁ। দুখত থাকিলেও সকলো সহি সামৰিয়েতো থাকিব লাগিব। তেনেকৈয়ে দিনবোৰ গৈ থাকিল। অৰিন্দম সলনি নহ'ল। ছোৱালীজনীও ডাঙৰ হৈ আহিল। এতিয়া তাই 5 বছৰ বয়সত ভৰি দিলেহি। আমাৰ কাজিয়াৰ প্ৰভাৱ লাহে লাহে তাইৰ ওপৰতো পৰিবলৈ ধৰিলে। মই কি কৰোঁ কি নকৰোঁ বহুবাৰ চিন্তা কৰিলোঁ। মই মোৰ ছোৱালীজনীক মোৰ ভুলৰ চিকাৰ হ'বলৈ দিব নোৱাৰোঁ। আমাৰ মাজৰ এইবোৰ কাজিয়া দেখি থাকিলে তাই কেতিয়াও সৎপথত আগবাঢ়ি যাব নোৱাৰে। সেই কথা মই ভালকৈয়ে উপলব্ধি কৰিছিলোঁ। অৰিন্দম ঘৰত নথকাত এদিন মই সিদ্ধান্ত ল'লোঁ যে মই এইখন ঘৰ এৰি মাৰ ঘৰলৈ গুচি যাম চিৰদিনৰ বাবে। আৰু ভবামতেই কাম হ'ল। মই টালি টোপোলা বান্ধি ছোৱালীজনীৰ সৈতে মাৰ ঘৰত উপস্থিত হ'লোঁ। মাহঁতে মই ভবাৰ দৰে মোক বেয়াকৈ একো নক'লে, বৰঞ্চ মোৰ কথাত সঁহাৰিহে জনালে। মই ঘৰ পায়ে অৰিন্দমলৈ ফোন কৰি মই ঘৰলৈ একেবাৰে গুচি অহাৰ খবৰ দিলোঁ। অৰিন্দমে মোক কাবৌ কৰিলে উভতি যাবলৈ। কিন্তু মই জানো সি যিমানেই মোক তেনে ব্যৱহাৰ নকৰোঁ বুলি বিশ্বাস নজন্মাওক কিয় তাৰ পাছতেই সকলো পাহৰি যায়। সেইবাবে মই আৰু ঘূৰি নাযাওঁ বুলিয়েই তাক কৈ দিলোঁ।
পিছদিনা পুৱাতে অৰিন্দম মোৰ মাৰ ঘৰ ওলালহি। আহি আহি অসভ্যালি আৰম্ভ কৰি দিলে। মোক বেয়া বেয়া কথাৰে অপদস্থ কৰি ঘৰৰ বস্তুবোৰ ইফালৰ পৰা সিফাললৈ দলিয়াবলৈ ধৰিলে। আমাৰ যিহেতু ল'ৰা নাছিল, সেইবাবে সি আৰু সুবিধা পালে আমাৰ ওপৰত অত্যাচাৰ চলাবলৈ। মই উপায়হীন হৈ শেষত পুলিচ থানালৈ ফোন কৰিলোঁ আৰু অলপ পিছতে পুলিচ আহি পালেহি। পুলিচে নিজ চকুৰে আহি যিখিনি দেখিলেহি, তাৰপিছত পুলিচক বেলেগে একো কোৱাৰ প্ৰয়োজন নহ'ল। অৰিন্দমক হেণ্ডকাপ লগাই পুলিচে গাড়ীত বহাই থানালৈ লৈ গ'ল। অৰিন্দমৰ লগত তেনেকুৱা কৰি মোৰ মনটো একেবাৰে শান্তি পোৱা নাছিল। কিন্তু আমাৰ সুৰক্ষাৰ কথা চিন্তা কৰিয়েই আজি মই তেনে এটা পন্থা ল'বলৈ বাধ্য হ'লোঁ। মই আজিহে ভালদৰে বুজি পালোঁ, মা দেউতাই আমাৰ ভালৰ বাবে কিছুমান কাম কৰাত বাধা দিয়ে, কাৰণ আমাতকৈ মা দেউতাই এই পৃথিৱীখনক বেছি ওচৰৰ পৰা দেখিছে। তেওঁলোকৰ অভিজ্ঞতা মাতকৈ বহুত গুণে বেছি। এই সমাজত এনে কিছুমান মানুহ আছে, তেওঁলোকৰ চৰিত্ৰ কেতিয়াও সলনি নহয়। কিন্তু এনে কিছুমান মানুহো আছে, দুই এবাৰ বুজোৱাৰ পিছত তেওঁলোক সলনি হৈ পৰে। কিন্তু অৰিন্দম এনেকুৱা প্ৰকৃতিৰ লোক আছিল যি কেতিয়াও সলনি নহ'ল। সেইবাবে মই আজি আইনী ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হ'ল। সেইবাবে আমি বিয়াৰ দৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লওঁতে বহুত ভাবি চিন্তি চাইহে ল'ব লাগে, পিছত যাতে আমি তাৰ বাবে পস্তাবলগীয়া নহয়। প্ৰিয় শ্ৰোতাবৃন্দ, আজিলৈ গল্পটো ইমানতে সামৰিছোঁ। আকৌ আহিম অন্য এটি কাহিনীৰ সৈতে। আপোনালোকে আজিৰ গল্পটো সম্পূৰ্ণকৈ শুনাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।